Welcome back, Mahmadur Blogs. Aji moi rati jam Tezpur loike Tezpur eta hospital jam mor relative ejonok loi tat diabetes or at a hospital as only diabetes or sigisa kara hoy tat bohu dangor dangor doctor ahe bahiror pora ahe hekhini aji apnalokok dekhuam apnalokor jodi kono ba diabetes or patient ase goror family thiotor bohut help hobo etu video moi babisu aru ei hospitalot only diabetes or sigisa kara hoy aru bohut unnato doronor sigisa hoy apnaloke tat jabo par bortoman time hol rati duta goror pora ulai asu aru amar ঘৰৰ পৰা যেটো আপোনাৰ সেন্টাৰ আছে ডায়াবেটিছ যেটো সেন্টাৰ তাত 81 কিলোমিটাৰ 2 ঘণ্টা 12 মিনিট সময় লাগিব আৰু তাত ৰাতি থাকোতেই ৰাতি গৈ পাই যাম তাত আৰু তাত ইমান ৰাতি যোৱাৰ কাৰণটো মই কৈ আছো চাও কাৰণটো হ'ল ৰাতি আগুৱাই গৈ পেচনৰ নামটো এন্ট্রি কৰিব লাগে আৰু ডক্টৰ ৰাতিপুৱা 9 বজাত বহে আৰু ডক্টৰ তাত ইমানেই ভিৰ হয় ৰাতি 12টা 1টা বজাত মানুহ ৰখি থাকে ৰাতি থাকোতেই হস্পিটেলটো আহি পাই গলো এতিয়া ৰাতিপুৱা হ'ল এতিয়া আপোনালোকক হস্পিটেলটো অলপ ঘূৰি ফুৰি দেখুৱাবলৈ চেষ্টা কৰিম আহমেদ ডায়াবেটিছ কেয়াৰ চেণ্টাৰ চাওক এইটো হস্পিটেলৰ নাম আৰু এইটো হস্পিটেলত অনলি ডায়াবেটিছৰ চিকিৎসা কৰা হয় যদি আপোনালোকৰ ঘৰত আপোনালোকৰ ফেমিলিত কোনোবা ডায়াবেটিছ ৰোগী থকা মানুহ আছে যদি আপোনালোকে বহুত মেডিচিন খুৱাইছে বহুত ডক্টৰ দেখুৱাইছে ভাল নহয় তেতিয়াহ'লে আপোনালোকে এবাৰ তেজপুৰত থকা মিছন চাৰিআলিৰ পৰা অলপ ভিতৰত সোমাই যাব লাগে এজেটিছ যিটো চেণ্টাৰৰ নামটো মই নাজানো আপোনাৰ তাত গৈ মই ডেস্ক্ৰিপশ্যনত ফোন নাম্বাৰটো থাকিব ডিটেইলছটো থাকিব লোকেশ্যনটো থাকিব আৰু গুগল মেপৰ মানে গোটেইখিনি লিংক মই ডেস্ক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা ল'ব পাৰে বা ৰাস্তাটো চিনিব পাৰে আৰু হস্পিটেলটো চাওক না কিমান ডাঙৰ আৰু ভিতৰত সোমাই আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম আৰু কি কৰিম চাওক বহুত পেচেণ্ট ৰখি আছে ৱেইটিং কৰি আছে ডক্টৰৰ কাৰণে এতিয়াও ডক্টৰ আহি পোৱা নাই কিন্তু ভিতৰত গ'লে অলপ ৰোগী মানুহ নহয় বেমাৰী মানুহ ইমানগাল আছে ভিতৰত যোৱাটো মানে কেমেৰা লৈ অলপ কেনেকুৱা লাগে আৰু যিয়ে নহওক অলপ লুকাই লুকাই আপোনালোকক অলপ ভিতৰখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক অলপ ভিতৰৰ পিনে সোমাই আহিছোঁ সোমাই অলপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চাওক ইমান ডাঙৰ হস্পিটেল কি ক'ম আপোনালোকক আৰু এই হস্পিটেলখনৰ ভিতৰত বহুত চাফ চিকুণ হৈ আছে আৰু বিভিন্ন প্ৰকাৰে নটিছ বোৰ্ড মৰা আছে আপোনালোকে ইয়াত আহিলে নটিছ বোৰ্ডখিনি চাই ল'ব বহুত নিয়ম নীতিৰ ভিতৰত চলিব লাগে আৰু চাওক আপোনালোকে অলপ ভিতৰত ডক্টৰ আহি পালে পেচেণ্ট চাই আছে এতিয়া মই ৱেইটিং কৰি আছোঁ গাড়ীৰ ভিতৰত আৰু আপোনালোকক এতিয়া মই ৰাতি ভিউজটো দেখুৱাব পৰা নাই কাৰণ ঘৰৰ পৰা যেতিয়া হস্পিটেললৈকে আহিছিলোঁ তেতিয়া ৰাতিৰ আন্ধাৰত একো দেখা যোৱা নাছিলে কেমেৰাত একো নাহিল ৰাস্তাৰ ভিউজো দেখুৱাব পৰা নাই সেইকাৰণে আপোনালোকক দেখুওৱা নাই কিন্তু এতিয়া আজি আপোনালোকক বৰ্তমান হস্পিটেলৰ পৰা তেজপুৰৰ পৰা নগাঁওলৈকে গোটেইখিনি ৰাস্তাৰ ভিউজ আৰু কেনেকৈ আহিছিলোঁ আৰু গোটেইখিনি দেখুৱাই আপোনালোকক লৈ যাম আৰু আপোনালোকে নগাঁৱৰ পৰা কেনেকৈ আহিব মই সেইখিনি দেখুৱাম ফাইনেলি ডক্টৰ দেখুৱাই মেডিচিন টেডিচিন লৈ এতিয়া ওলালোঁ হস্পিটেলৰ পৰা আপোনালোকক এতিয়া তেজপুৰৰ পৰা নগাঁওলৈকে ৰাস্তাৰ ভিউজ দেখুৱাম আৰু মিছন চাৰিআলি চেণ্টাৰটো অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক আপোনালোকে চাব পাৰে আৰু যিটো হস্পিটেলৰ যিটো নাম আহমেদ ডায়েবেটিছ কেয়াৰ চেণ্টাৰ এইটো আপোনাৰ গুগল মেপত চাৰ্চ কৰি দিব লগতে তেজপুৰটো লিখি দিব তেতিয়াই আপোনালোকে লোকেশ্যনটো ওলাই পৰিব ডিষ্টেঞ্চটো ওলাই পৰিব কিমান কিলোমিটাৰ ক'ৰ পৰা আহিব বিচাৰিছে গোটেইখিনি ডিটেইলছ তাত ওলাই যাব আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় কেয়াৰ চেণ্টাৰৰ এটা ফোন নম্বৰ আছে ডেস্ক্ৰিপশ্যনত যদি আপোনালোকে কিবা যোগাযোগ কৰিব বিচাৰে কিবা সুধিব বিচাৰে কিবা পেচেণ্টৰ কিবা ক'বলগীয়া থাকিলে আপোনালোকে নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে আৰু যদি কোনোবাই কোনো প্ৰয়োজন নাই তেতিয়াহ'লে কল নকৰিব এইটো নাম্বাৰত মই প্লিজ আৰু চাওক ন বুম ডাঙৰ ডাঙৰ বিল্ডিং ৱাও বহুত ভাল লাগিছে তেজপুৰটো ইমান চাফ চিকুণ এতিয়া আমি বৰ্তমান আছোঁ তেজপুৰ যিটো মেইন ৰুট আছে মেইন ৰুটত আছোঁ এতিয়া আমি গৈ আছোঁ নগাঁৱৰ পিনে ৰাতি আপোনালোকক এইখিনি ভিউজ দেখুৱাব পৰা নাই এতিয়া দিনৰ ভাগত হস্পিটেলৰ পৰা নগাঁওলৈকে ৰাস্তাৰ ভিউজ চেণ্টাৰ চাওক না কিমান ডাঙৰ ডাঙৰ গাড়ী শ্ব'ৰুম বহুত ভাল লাগিছে বহুত ডাঙৰ ডাঙৰ বিল্ডিং ৱাও আগতে এবাৰ আহিছিলোঁ ইমান ডাঙৰ বিল্ডিং নাছিলে বা ইমান চাওক না আৰু নতুন নতুন বিল্ডিং হৈ আছে আগত যেতিয়া আহিছিলোঁ তেতিয়া মানে ৰাস্তাৰ দুয়োকাষেৰে দোকান পোহা ডাঙৰ ডাঙৰ বিল্ডিং এইবিলাক ইমান নাছিলে সৰু সৰু আছিলে আৰু আজিকালি বা দিল্লী মুম্বাই চেন্নাইৰ চিটিৰ নিচিনা লাগিছে ইমান ভাল লাগিছে তেজপুৰখন চাওক না আপোনালোকে ৱাও আল্টিমেট কিমান ধুনীয়া লাগিছে চাওক
কিমান ডাঙৰ ডাঙৰ বিল্ডিং কিমান ডাঙৰ ডাঙৰ শ্ব'ৰুম বা কি ক'ম আৰু আপোনালোকক আৰু ইমান ধুনীয়াকৈ চাফ চিকুণ হৈ আছে চিটিখন বহুত ভাল লাগিছে চাওক না আপোনালোকে চাব পাৰে এতিয়া আমি তেজপুৰ যিটো তেজপুৰ চহৰৰ কাষে কাষে আমি এতিয়া ফাইনেলি ওলাই আহিলোঁ চাওক আপোনালোকে চাব পাৰে তেজপুৰ যিটো মেইন চিটি আছে চহৰ আছে চহৰৰ ভিতৰত সোমোৱা নাই বাহিৰা বাহিৰাকৈ বাহিৰা বাহিৰা আহিলোঁ আৰু আপোনালোকে সোনকালে তেজপুৰৰ কেইটামান ব্লক পাব কাৰণ মই তেজপুৰ আকৌ আহি আছোঁ তেজপুৰ যিমান পাৰ্ক আছে গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক এটা এটাকৈ পাৰ্ক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰ্ক আছে চাৰি পাঁচটা পাৰ্ক যিমানেই আছে যিবিলাক ফেমাছ সেইকেইটা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মই আহি আছোঁ খুলি লওক খালি কৰোনা ভাইৰাছৰ কাৰণে বৰ্তমান বন্ধ হৈ আছে যদি খালি খোলে তেতিয়াই আহি আপোনালোকক ব্লগ বনাবলৈ চেষ্টা কৰিম আৰু মই বৰ্তমান আছোঁ ফাইনেলি কলিয়া ভোমোৰা ব্ৰিজৰ ওপৰত চাওক না আপোনালোকে চাব পাৰে বৰ্তমান মই কলিয়া ভোমোৰা ব্ৰিজৰ ওপৰত আছোঁ চাওক আপোনালোকে সন্ধিয়া হ'বলৈ ধৰিছে চাওক আপোনালোকে আন্ধাৰ আন্ধাৰ লাহে লাহে হৈ আছে আন্ধাৰ হোৱাৰ আগতেই আপোনালোকক যিমান পাৰোঁ তিমানলৈকে দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ সন্ধিয়া হৈ গ'লে আন্ধাৰ হৈ গ'লে ৰাস্তাৰ বিহুজ ভালকৈ নাহে সেইকাৰণে আপোনালোকক দেখুৱাব পাৰোঁ কলিয়া ভোমোৰা নতুন ব্ৰিজৰ কাম কাজ চলি আছে চাওক কিমান সময় ধৰি কাম কাজ চলি আছে প্ৰায় তিনি চাৰি পাঁচ বছৰমান হৈ গৈ আছে নেকি কাম চলি আছে কিন্তু যেতিয়া ফাইনেলি ব্ৰিজখন কমপ্লিট হৈ যাব মোৰ আগত কোনো ব্লগ দিব নোৱাৰে আপোনালোকে চাব যিদিনাই অপেনিং হ'ব সেইদিন ব্লগ বনাবলৈ আহি যাব মাহমাদুৰ ব্লগছ ইউটিউবাৰ চাওক আপোনালোকে চাব পাৰে অলপ ভিডিঅ'টো অলপ স্পীডত দিছোঁ কাৰণ কলিয়া ভোমোৰা ব্ৰিজখন অলপ পাৰ হ'ব লাগে জলদি কাৰণ সন্ধিয়া হ'বলৈ ধৰিছে চাওক না বিউজটো চাওক কিমান ধুনীয়া লাগিছে প্ৰায় 80% কাম নতুন ব্ৰিজৰ কমপ্লিট হৈ গ'ল আৰু 20% মান কাম বাকী আছে আৰু এটা আপোনালোকৰ ওচৰলৈ এটা বিশেষ ঘোষণা মোৰ মনিটাইজেশ্যন ইনেবল হৈ গ'ল গুড নিউজ আই লাভ ইউ ছাবস্ক্ৰাইবাৰসকল ভিউৰ্ছসকল থেংক ইউ আপোনালোকৰ আশীৰ্বাদ দোৱা আশীৰ্বাদ আপোনালোকৰ ছাপৰ্টেই মই আজি ইমানলৈকে কলিয়া ভোমোৰা ব্ৰিজ হেহ হেহ হ'বলৈ ধৰিছে চাওক ফাইনেলি কলিয়া ভোমোৰা দলং পাৰ হ'লোঁ পাৰ হৈ অলপ বাকী আছে ৰকনা লাহে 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 পাৰ হৈ আছোঁ চাওক ভিউজটো আপোনালোকক দুয়োকাহে ফাইনেলি শেষ হৈ গ'ল কলিয়া ভোমোৰা ফাইনেলি মেইন ৰুটত উঠিলোঁ এতিয়া নগাঁৱলৈকে আহি ভিডিঅ'টো সামৰি মাৰিম চাই থাকক আশা কৰিছোঁ মোৰ এইটো ভিডিঅ'ৰ পৰা আপোনালোকে কোনোবাই যদি পেচেণ্ট আছে ডায়েবেটিছৰ সিহঁতৰ কাৰণে বহুত হেল্পফুল ভিডিঅ' বনালোঁ মোৰ লাগিছে যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব আৰু বেয়া পালে এটা ডিছলাইক কৰিব আৰু কিবা ক'বলগীয়া থাকিলে কমেণ্ট কৰিব আৰু যদি মোৰ ভুল ভ্ৰান্তি হয় কমেণ্টত শুধৰাই দিব আৰু নিজ বুলি ক্ষমা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰি নাযাব প্লিজ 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 মোৰ বহুত ভিডিঅ' ছাবস্ক্ৰাইব নকৰি মানুহে চায় কিন্তু প্লিজ ছাবস্ক্ৰাইব কৰি লওক প্লিজ আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিম বুলি ভাবিছোঁ গুড বাই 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 আশা কৰিছোঁ আপোনালোকে ভালেই থাকক।